Let's go! Hi student, তোমালোকক আজি শিকাম মানে কেনেকৈ আসলতে আমি এটো স্কেচ পেন আমি স্কেচ যেটো কালাৰটো হেটো আমি ইউজ কৰিব পাৰো ইউজ কৰি মে ছবি আঁকিব পাৰো ৰাউন্ড শেপৰ পৰা আমি কেনেকৈ আঁকিব পাৰো হেটোৰ ওপৰত আজি এটা টিউটোৰিয়েল ভিডিও আৰু তোমালোকে একদম চাই থাকা স্কিপ নকৰাকে শিকি যাব ছবি ড্ৰয়িং এইবিলাক ড্ৰয়িং মিকি মাউস মানে পোৰ্ট্ৰেট আৰু এটা বিটল আৰু তোমাৰ ইয়াত আছে আৰু এইকেইটা আমি এইকেইটা কালাৰ কৰিলো কালাৰ কি কৰিলো কেনেকৈ কৰিলো ফাৰ্স্ট অফ অল আমি এটা ৰাউন্ড শেপ আঁকিলো ৰাউন্ড শেপ আঁকি পেলাই কি কৰিলো ইয়াৰ পৰা এনেকৈ কৰি পেলাই এনেকৈ আঁকিলো আঁকি পেলাই কি কৰিলো তাৰপিছত আকৌ এইটো বস্তু এনেকৈ আঁকিলো ইয়াৰ পৰা এনেকৈ আহিলো এইটো এনেকৈ দিলো তাৰপিছত ইয়াত এই ভাগে দিলো এনেকৈ দিলো তাৰপিছত এই ভাগে আহিলো তাৰপিছত এনেকৈ কৰিলো তাৰপিছত এইটোৰ পৰা ইয়াতো এনেকৈ আহিলো তো ওকে তো এই শেপটো অলৰেডি আঁকিছো এইখিনি কৰিলো আৰু এইটো বস্তু এই ভাগে কৰি এনেকৈ আঁকিলো আঁকি আকৌ এনেকৈ দিলো তাৰপিছত এইটো কৰিলো এনেকৈ কৰিলো তাৰপিছত কি কৰিলো আকৌ এই শেপটো এনেকৈ দিলো আৰু ইয়াত এটা ৰাউণ্ড দিলো তাৰ ৰাউণ্ড শেপৰ পৰা তোমালোকে কেনেকৈ আঁকিব পাৰা সেইটো তোমাৰ ধুনীয়াকৈ চাই থাকা ভিডিঅ'টো স্কিপ নকৰাকৈ তেতিয়া শিকিব পাৰিবা বলা এতিয়া আমি আকৌ এই বাকিখিনি কেনেকৈ কৰিছো তোমালোকে চাই থাকা ওকে নাও আমি এতিয়া কি কৰিলো এটো কালাৰ ললো এই কালাৰটো এটো কালাৰ স্কেচ এটো হয় তো এই কালাৰটো আমি কি কৰিলো এতে এনেকৈ আমি সব ডাৰ্ক কৰিলো গুটেখিনি ডাৰ্ক কৰিলো ডাৰ্ক কৰাৰ পিছত এটো গোল এটো ফিনিশ এটো শেষ হ'ল নাও আমি আহিম এটো কেনেকৈ কৰিছো সো এটো সো সিম্পল হয় প্ৰথমতে কি কৰিব লাগে এটা ৰাউন্ড এনেকৈ ৰাউন্ডটো আমি আঁকি ললো ৰাউন্ড শেপটো কেনেকৈ আঁকিব লাগে মই এটা মোৰ এটা ভিডিঅ' আছে আৰু ভিডিঅ' ডেসক্ৰিপচনত মানে তাৰ লিংকটো মই দি থৈছো তালৈ গৈ তোমালোকে ক্লিক কৰি ৰাউন্ড শেপ কেনেকৈ ধুনীয়াকৈ আঁকিব পাৰি সেইটো গম পাই যাবা তো ৰাউন্ড প্ৰথমতে আঁকিব লাগিব ৰাউন্ডটো আঁকিলা তাৰপিছত সমানে ডিভাইড কৰি এই ৰখলৈকে কৰিব লাগিব এই আজডাল ইমানখিনিলৈকে আহিলে আহি তুমি ইয়ালৈকে কৰিলা এনেকৈ কৰিলা এইটো কৰিলা এইটো ওকে তাৰপিছত আমি কি কৰিলো ইয়াত এইবোৰ ৰাউন্ড শেপবিলাক দিলো ইয়াত ৰাউন্ড শেপবিলাক দিলো ইয়াত এটা আমি এটা আধা অৰ্ধবৃত্ত আঁকিলো তাৰপিছত ইয়াত আকৌ আমি এনেকৈ কৰিলো তাৰপিছত এইটো এনেকৈ দিলো ইয়াত এইটো দিলো ইকিটা আকৌ উল্টা এইটো এনেকৈ কৰি উল্টা এইটো এভাগে এইটো এনেকৈ দিলো একো নাই তো এটা আমি ইয়াত গুটেখিনি ৰেড কালাৰ দিলো ৰেড কালাৰ এইটো ৰেড কালাৰ আমি ইয়াত ইউজ কৰি দিলো ৰেড কালাৰ কৰাৰ পাছত তাৰপিছত আমি এখিনি ব্ল্যাক কৰিলো এখিনি ব্ল্যাক কৰিলো সো কালাৰটো হৈ গ'ল তো এইটো হৈ গ'ল এতিয়া আমি কালাৰ কৰিম এইটো তো বলা এতিয়া আমি কালাৰ কৰিম তো কালাৰ আমি কৰোতে চাই থাকা তোমালোকে স্কিপ নকৰাকে এতিয়া মই কথা নকওঁ এতিয়া থাকিব মিউজিক এণ্ড আৰ্ট বলা আৰম্ভ কৰো ভিডিঅ' এইটো হৈছে কেৰনছ কালাৰ